মোদীময় অযোধ্যা। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীৰ অযোধ্যা কব। অযোধ্যা তথা উত্তৰ প্ৰদেশবাসীক দিলে বহুকেইটা উপহাৰ। ৰেল ষ্টেচন, বিমানবন্দৰ, ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে দিলে প্ৰায় 15,000 কোটি টকাৰ প্ৰকল্প। কেইবাটাও প্ৰকল্প মুকলি তথা আধাৰশিলা স্থাপনৰ বাবে অযোধ্যা গমন কৰা প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে অযোধ্যাত দেখা গ'ল ব্যাপক আয়োজন। মধ্যযুগীয় বৈভৱেৰে ভৰি পৰিল অযোধ্যা। অযোধ্যাৰ বৈভৱ মিশ্ৰৰ শংখধ্বনি আৰু কাশীৰ মোহিত মিশ্ৰৰ ডম্বৰুধ্বনিৰে অযোধ্যালৈ আদৰণি জনালে প্ৰধানমন্ত্ৰী মোদী। পুষ্পসজ্জা, নৃত্যৰে সজাই তোলা পথৰ মাজেৰে গাড়ীৰ দুৱাৰ খুলি হাত জোকাৰি প্ৰধানমন্ত্ৰীয়ে প্ৰৱেশ কৰিলে ৰামনগৰী অযোধ্যালৈ। প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰথমে মুকলি কৰে অযোধ্যা ৰেল ষ্টেচন। একে সময়তে ফ্লেগ অফ কৰে অমৃত ভাৰত আৰু বন্দে ভাৰত এক্সপ্ৰেছ। মুকলি কৰে কেইবাটাও ৰেলৱে প্ৰকল্প। অমৃত ভাৰত ৰেলত উঠি প্ৰধানমন্ত্ৰীয়ে বাৰ্তা বিনিময় কৰিলে কেইবাগৰাকী গণমান্য। অযোধ্যা ৰেলৱে ষ্টেচনক পুনৰ নিৰ্মাণ কৰি নাম দিয়া হৈছে অযোধ্যা ধাম জংচন ৰেলৱে ষ্টেচন। 240 কোটি টকাৰো অধিক টকা ব্যয় কৰি পুনৰ নিৰ্মাণ কৰা হৈছে অযোধ্যা ধাম ৰেলৱে ষ্টেচন। 3 মহলীয়া ৰেলৱে ষ্টেচনটোত লিফ্ট, ফুড প্লাজা, পূজাৰ সামগ্ৰী বিক্ৰী কৰা দোকান, ক্লক ৰুম, ৱেটিং হলকে ধৰি আছে বহু অত্যাধুনিক সা সুবিধা। বিহাৰৰ দৰভংগাৰ পৰা অযোধ্যা হৈ দিল্লীৰ আনন্দ বিহাৰলৈ চলিব এখন এক্সপ্ৰেছ। পশ্চিমবংগৰ মালদাৰ পৰা বেংগালুৰুৰ শ্ৰী এম বিশ্বেশ্বৰ টাৰ্মিনাছলৈ চলিব প্ৰতি ঘণ্টাত 130 কিলোমিটাৰ গতিবেগত চলা আন এখন এক্সপ্ৰেছ। বিলকুলি বদল দিয়া পুৰাই চেঞ্জ কৰি দিয়া হে আৰু বহুত বহুত অলগ এক্সপিৰিয়েঞ্চ হে যো পহলে থা আৰু মতলব একদম উসকি ৰূপৰেখা হি চেঞ্জ কৰি দিয়ে কি কিয়া থা আৰু কিয়া হো গয়া হে বহুত আচ্ছা কৰি দিয়া হে ইয়ে অলগ লেভেল পে হি হমাৰে ভাৰত কো লেকে জানে কে লিয়ে চিজে হে। বিলকুল একদম মল কি তৰহ লগ ৰহা হে পুৰা ৰেলৱে ষ্টেচন। और जितनी भी मतलब फैसिलिटी है यहाँ पे शायद अभी तक की यहाँ पे इतनी उपलब्ध नहीं थी जितना उन्होंने अब यहाँ पे डेवलप कर दिया है। बहुत ही सुंदर अद्भुत। यार पसते प्रधानमंत्री गोराके मुकुलि करे अयोध्या विमान बंदर। प्रथम पर्यायत 6,500 वर्गमीटर टर्मिनल क्षेत्र आगुरा अयोध्या विमान बंदर 1,450 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে। প্ৰতি বছৰে 10 লাখ যাত্ৰীক সেৱা আগবঢ়াব পৰাকৈ নিৰ্মাণ কৰা হৈছে বিমান বন্দৰটো। টাৰ্মিনেল বিল্ডিঙত খোদিত কৰা হৈছে অযোধ্যাৰ ৰাম মন্দিৰৰ স্থাপত্যৰ আৰ্হি। এই বিমানবন্দৰটোত আছে এটা সৌৰশক্তি প্ৰকল্প, বৰষুণৰ পানী সংৰক্ষণৰ ব্যৱস্থাকে ধৰি যাত্ৰীৰ বাবে বহু সা সুবিধা। পৰ্যটনৰ লগতে ব্যৱসায় আৰু নিবনুৱাৰ সংস্থাপনৰ প্ৰতি দিয়া হৈছে বিশেষ গুৰুত্ব। বহুত বেহতৰীন ফ্লাইট থি, বহুত সুখদ অনুভৱ হোৱা। और इस जर्नी का और हिस्टोरिकल मूवमेंट का हम पार्ट बने हैं। कहने के मतलब आप देख सकते हो कि कितना एक्साइटमेंट लेवल है। बहुत ही ज्यादा मजा आया। ऐसी फ्लाइट हम लोग काफी जगह ट्रेवल करते पर जो आज की फ्लाइट का मतलब मजा था वो कहीं हो नहीं सकता। सारे लोग जो भी आ रहे हैं आप उनके चेहरे पे एक अलग चमक देख सकते हैं, जय श्री राम वाली, कि हम अयोध्या नगरी में आ रहे हैं। तो बहुत ही अच्छा रहा। ऐसा लगता है कि राम राज आ गया दोबारा से। इतने नारे, जय श्री राम, हनुमान चालीसा का पाठ जो फ्लाइट में हुआ है, एक भाव ही अलग था। जब टेक ऑफ करी फ्लाइट और जब लैंड करी वो एक भाव अलग था। পৰৱৰ্তী সময়ত অযোধ্যাত এখন জনসভাত ভাগ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে 15,000 কোটি টকাৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্প মুকলি আৰু আধাৰশিলা স্থাপন কৰে। ইয়াৰ ভিতৰত আছে 11,100 কোটি টকাৰ অযোধ্যা আৰু দাঁতি কাষৰীয়া অঞ্চলৰ উন্নয়ন প্ৰকল্প আৰু 4,600 কোটি টকা ব্যয়েৰে উত্তৰ প্ৰদেশ উন্নয়নৰ আন কেইবাটাও প্ৰকল্প। মুকলি কৰিলে 4টাকৈ ঘাইপথ। মোদীৰ আগমনৰ সময়ছোৱাত সমগ্ৰ অযোধ্যা পৰিণত হ'ল ৰম্য নগৰীলৈ। 1,400 লোকনৃত্য শিল্পীয়ে লোকনৃত্যৰে আদৰিলে প্ৰধানমন্ত্ৰী। 40খনকৈ মঞ্চত পৰিৱেশন কৰিলে নৃত্য। অযোধ্যা বিমানবন্দৰৰ সংযোগী ধৰমপথ আৰু ৰেল ষ্টেচন সংযোগী ৰামপথত সজাই তোলা হ'ল 40খনকৈ মঞ্চ। অযোধ্যা বিমানবন্দৰৰ সভাকক্ষতো 30গৰাকী স্থানীয় শিল্পীয়ে পৰিৱেশন কৰে নৃত্যানুষ্ঠান। উত্তৰ প্ৰদেশৰ একাধিক সংস্কৃতি লোকনৃত্যৰে গুঞ্জৰিত হৈ পৰিল অযোধ্যা।
राम मंदिर प्राण प्रतिष्ठार पूर्वे एनेदरे मध्ययुगीय वैभवेरे मदिमय हो पड़िल अयोध्या। न्यूज डेस्क, न्यूज 18, नॉर्थ ईस्ट।